নমস্কাৰ বন্ধুসকল, পল্ট্ৰি ফাৰ্মিং নলেজ চেনেললৈ আপোনালোকক স্বাগতম। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ অনুৰোধ, ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক শ্বেয়াৰ কৰি দিব আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তো আহক বন্ধুসকল, এতিয়া ভিডিঅ'টোলৈ আহোঁ। আজি 38 ডে ৰানিং, 39 নম্বৰ দিন আজি মানে ৰানিং মানে কমপ্লিটেই হ'ল। তো ৰাতি তো কেনেদৰে আছে ব্ৰইলাৰবোৰ দেখিছে। আজি ছুপাৰভাইজাৰে ভিজিট কৰিছিল। তো এভাৰেজ প্ৰতি ৱেইট ওলাইছিল মানে 2300 এভাৰেজ হৈছে চাইজটো ওজন কৰিছিলে। আৰু FCR আপোনাৰ আছে 1.74। তো এইটো সুগনাৰ FCR হয়। মানে নাভাবিব যে বেলেগ কোম্পানী FCRটো আপোনাৰ কি হয়, বেলেগ থাকে। সুগনাৰ FCR 1.74টো বহুত বেছি হাই নহয়, নৰ্মেল ষ্টেণ্ডাৰ্ড FCR। কিন্তু কিছুমানৰ কি মানে এইটো বহুত ডাঙৰ FCR মানে বেছি বুলি ক'ব। এইটো FCR ইমান 1.74 মানে বহুত হাই হয় বেলেগ কোম্পানীৰ কাৰণে। কিন্তু সুগনাৰ এইটো হাই নহয়, সুগনাৰ ষ্টেণ্ডাৰ্ড হয়। কাৰণ সিহঁতৰ ফিডৰ FCRটো এনেকুৱাই, কিছুমানৰ ফিডৰ FCR বেলেগ থাকে, চব কোম্পানীৰ বেলেগ থাকে। যেনেকুৱা সোনাৰ 1.6 বা IBৰ 1.6 এনেকুৱা ধৰণৰ মানে সুগনাৰ চবচে হাই FCRটো। দানাত মানে সিহঁতৰ FCRটো অলপ বেছি আহে, সেইটো কোনো প্ৰব্লেম নাই। বাকী বাৰ্ডবোৰ দেখিছে, এইবোৰ চব বাছি থোৱা আছিল। এইখিনি মানে মাইকী মুৰ্গী ফালে বেছি আছে। সেইকাৰণে একচুৱেলি মই যেতিয়া বাচিছিলোঁ তেতিয়া মানে ডাঙৰ সৰু চাইজ আছিল। এতিয়া সেইটো অলপ কমি গৈছে, কাৰণ বাচিলে কি হয় মুৰ্গীখিনি পিছত মানে ভালদৰে খাব পায়, সেইটো চাইজটো মানে কভাৰ আপ হৈ যায়। এইখিনি হৈছে আপোনাৰ মোৰ বাছি থোৱা মানে যিখিনি মতা, মানে বেছিভাগ মতাই আছে ডাঙৰ চাইজটো দেখিছে। তো মানে আজি মই আপোনাৰ পানীত চেনিটাইজাৰটো ব্যৱহাৰ কৰি আছোঁ। চেনিটাইজাৰ আজি মই পাৰ টেবিটো দিছোঁ আজিও। তো তাৰপাছত আৰু মানে তাতে মানে সন্ধিয়া সময়ত মানে মই বা দিনত একো দিয়া নাই, ৰাতিপুৱা দিছিলোঁ মানে কিটো লিভাৰটো দিছিলোঁ, যিটো ৰেগুলাৰ দি আছিলোঁ। আজি লাষ্ট ড'জ আছিল লিপজেম 4, সেইটো পাৰ 100 মুৰ্গীত মই 10 ml কৈ দিছিলোঁ, মানে ক'ৰবাত 2-3 ঘণ্টা পানীত দিছিলোঁ। তাৰপিছত আপোনাৰ এতিয়া সন্ধিয়া সময়ত মই এতিয়া জিপ্ৰমিন ব্যৱহাৰ কৰিছোঁ, সেইটো মানে 10 ml কৈ পাৰ 100ত। সেইটোত মই ড্ৰামৰ পানী দি দিছোঁ, যিখিনি মানে পানী আছিল কম পানীত, প্ৰায় 10 মানে ৰাতি মানে 4-5 ঘণ্টা মানে শেষ কৰি দিছোঁ। তো এইটো শেষ হোৱাৰ পিছত মই প্লেইন পানী দি থ'ম। পানীৰ মই মেনেজমেণ্ট সেইখিনি কৰিছোঁ। আৰু দানাটো আপোনাৰ আবেলি দিছোঁ, দিনত ভাগত দানা দিয়া নাই। দানা আবেলি দি আছোঁ এইকেইদিন। প্ৰায় দানা 200-300 কেজি দানা খাই আছে ডেইলি। তো মোটামুটি আপোনাৰ 180 গ্ৰাম 170 গ্ৰাম এনেকুৱা ভিতৰত খাই আছে দানাটো। দানাটো মই বেছিকৈ দিলে বেছিকৈ খালে হয়, দিয়া নাই বেছিকৈ, কাৰণ গৰমটোৰ দিনত বেছি আছে গৰম। আজি অলপ ঠাণ্ডা আছিল, কিন্তু মানে বাকী কেইদিন গৰম আছে। আজি সেইকাৰণে সেইটো হিচাপতে দিয়া নাই। কালি চাওঁ, কালি যদি অলপ ঠাণ্ডা পৰে বতৰ, কালি দানা দিম দিনত। সেইটো কণ্ডিশ্যন চাই পেলাই কৰিম। আৰু বন্ধুসকল, লিফটিং হ'বৰ যাতে এতিয়া সময় হৈ গৈছে মোৰ। এতিয়া মানে আজি 39 দিনটো হ'ল লিফটিং হ'বৰ সময় হৈছে। তো এতিয়া মানে যিখিনি জিপ্ৰমিন একচুৱেলি মানে বন্ধ কৰিব নালাগে, একদম আপ টু লিফটিঙলৈকে মই দি থাকিম, তেনেদৰে দিব লাগে। মানে জিপ্ৰমিনটো হ'ল কি, মানে যিমানে দি থাকে পানীটো বেছিকৈ খাই থাকিব। তো খাই থাকিলে আপোনাৰ ৱেইটটো ধুনীয়া আহিব, ভাল ৱেইট আহে জিপ্ৰমিন খালে। মানে পানী বেছিকৈ খালেই ৱেইটটো বেছি হয়। তো সেইকাৰণে জিপ্ৰমিন পানীটো অলপ বেছি খায়, দানাটো খায়েই, পানীটো অলপ অভাৰ খাব। অভাৰ খালে আপোনাৰ ৱেইটটো ভাল আহিব। তো ৱেইট ভাল আহিলে আপুনি ভাল ৰিজাল্ট এটা পাব। সেইকাৰণে এইটো চেষ্টাতে মই জিপ্ৰমিন ব্যৱহাৰ কৰি আছোঁ। আৰু ৰেকিংটো ৰেগুলাৰ কৰি থাকিব লাগে আপ টু লিফটিঙলৈকে, কাৰণ ৰেকিং বন্ধ কৰি দিলে একো প্ৰব্লেম নহয় কিন্তু দেখাত একদিনৰ কাৰণে। কিন্তু বাই চান্স যদি কিবা লিফটিঙৰ দেৰি হৈ যায়, তেতিয়াহ'লে আপোনাৰ ছেকেণ্ড ডে ৰেকিং কৰাটো বেছি গেছ পাব। তো বেছি গেছ একদিন পালে মানে বেছিকৈ মৰ্টেলিটি হোৱাৰ চান্স থাকে, আৰু
ৱেইট গেইন নকৰে যদি আপোনাৰ লিটাৰটো লেতেৰা হৈ থাকে। মোৰতো লিটাৰ কণ্ডিশ্যন বহুত ভালে আছে এইবাৰ, কোনোবাৰ ইমান কণ্ডিশ্যন নাথাকে, কাৰণ মই এইবাৰ অলপ স্পেচটো বেছিকৈ দিছোঁ, মানে মুৰ্গী কমকৈ লৈছোঁ এইবাৰ, সেইকাৰণে টুটো ভালে আছে। তো কোনোবাৰ ইমান ভালে নাথাকে, অলপ বেয়া হয়। মোৰ এতিয়া একদিনটো মানে ৰেকিং নকৰি চলি যায়, এনেকুৱা হৈ আছে, দেখিছে ন, ড্ৰাই হৈ আছে। তো কিন্তু তথাপিও মই কৰি আছোঁ ৰেগুলাৰ, কাৰণ পাৰালৈকে কৰি থাকিম। আৰু ক'ৰবাত 2-3 দিন আছে বেষ্ট, সেইখিনি আৰু কষ্ট কৰি পেলাই মুৰ্গীখিনি লিফ্টিং কৰাম। আৰু দানা থোৱা মোৰ চাং দেখিছে মানে, দানা মই এনেকৈ থৈ দিওঁ চাঙত, দেখিছে। এইফালে আছে এখন, আৰু এইফালে আছে, এইফালে এখন আছে। এই দুখন চাঙতে মই দানা থৈ দিছোঁ। দানাটো মাটিত থ'ব নালাগে একচুৱেলি, মাটিত মানে থ'লে অলপ মানে ভেঁকুৰি যোৱাৰ চান্স থাকে, আৰু এন্দুৰে বহুত প্ৰব্লেম কৰে। এন্দুৰে দানা পাছত ফুটাই পেলাই খাব খোজে আৰু ঘৰটো নষ্ট কৰে। দানাটো বেছি নাখায়, কিন্তু ঘৰটো আপোনাৰ এবাৰ মানে এন্দুৰ সোমালে সি আৰু আহি থাকিব, সেইকাৰণে এন্দুৰ চান্স দিব নালাগে আহিবৰ কাৰণে। মই এন্দুৰ আহিছিল আগতে, মানে এইবাৰ সোমোৱা নাই এন্দুৰ, বহুত মানে টেবলেট দি থাকোঁ মই এন্দুৰৰ কাৰণে। এন্দুৰ মাৰা টেবলেট থাকে নহয়, এইটো ভেটেনেৰি নহয়, এইটো সাৰৰ দোকানত পায় এন্দুৰ মাৰা টেবলেটটো, সেইটো আনি পেলাই দিব পাৰে। গাঁতবোৰ হ'লে এন্দুৰৰ গাঁতত টেবলেটটো সোমাই পেলাই মাৰি দিবলৈ গাঁতবোৰ, তো এন্দুৰ ভিতৰত মৰি যায়। তেনেদৰে মাৰোঁ মই এন্দুৰবোৰ যদি আহে। এইবাৰ মানে এন্দুৰ মই দেখা পোৱা নাই এইবাৰ। বন্ধুসকল, তেনেদৰে কামবিলাক কৰি আছোঁ, চাই থাকিব, ভিডিঅ'বোৰ চাই থাকিব, মোৰ ভিডিঅ'বোৰ দি থাকোঁ ৰেগুলাৰ। আৰু ভিডিঅ'বোৰ চাই যদি ভাল পায়, ভিডিঅ'বোৰ লাইক শ্বেয়াৰ কৰি দিব, আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব বন্ধুসকল। ধন্যবাদ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে।